ঠাণ্ডা দিনকেইটা বৰ সোনকালে আহিলে হ গমেই নাপালো ইমান ঠাণ্ডা লাগিছে। এই পিছফালৰ পাকঘৰটোতে বোলো জুই একোৱা ধুওঁ, যিমান পকা ঘৰ হওক বোলো মোক আকৌ জুইশালখন লাগে পাই, এই ঠাণ্ডা দিনকেইটাতে জুই কৰা ধুবলৈকে জেগা অকণ লাগে। এইখিনিতে সেই সেইকাৰণেতো ভাঙিবলৈ দিয়াও নাই, মই বনাই লৈছো নিজে সেই ঠাণ্ডা দিনত জুই শিকিবলৈ। ঐ কালি মোৰ ভাগৰ চুৱেটাৰ টুৱেটাৰবোৰ উলিয়াই দিবিচোন, বান্দৰ টুপি চান্দাৰ টুপিবোৰ মই ৰদাব লাগিব। বাকচটো খুলিব লাগিব, গোটেই নিম চাপ নিম চাপ গোন্ধাই আছে। কালি বাকচটো খুলি চাইছিলো, তাৰপৰা আকৌ বন্ধ কৰি থৈ দিলো। বাহিৰলৈ উলিয়াই পেলাই নি গোটেই সোপা ৰদত উলিয়াই দিব লাগিব। ইছ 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 ইছ, গোন্ধাবই নিম চাপ, এবাৰ খুলিবি এবাৰ বন্ধ কৰিবি বাকচটো, গোটেই চাকে চেচ কৰিলে কাপোৰ উলিয়াই দিবি আজি বাহিৰলৈ। কি হৈছে ঠিক নাই, মোৰ জেকেট চেকেটবোৰ আছিলে তাতে। কাপোৰ নষ্ট নাই কা, কিন্তু সেই বাকচটো খোলোতে কালি একদম সেই নিগনি এটা ওলাই দৌৰ মাৰিলে হ'লেও বাকচটোপা কাপোৰবোৰ গোটেইবোৰ চেক কৰিলো বাৰু, কাপোৰবোৰ কটা নাই। হৰি হৰি হৰি, চেচ দিলি আৰু দেই, গোটেই কাপোৰবোৰ থাকে শেষ কৰিলে আৰু। নতুন চোতা কিনিবলৈও সেই মন নাযায় নহয় ইমান ইমান টকা দি। হে অকণ ভালকে ৰাখিবি কাপোৰ কানিব আকৌ। শান্তি নাই ঐ এইবোৰ, তাৰপৰা যাওঁ যাওঁ গোটেই বাকচটো বাহিৰতে উলিয়াই দিমগে। এইসোপা অলপ সোপা সেই চুৱেটাৰ আমাৰ বুঢ়াটো ভাগৰ, মই হেৰি কি বুলি কয় কিবা গাহৰি চাহৰি বিকি পোৱা পইচাই এই চুৱেটাৰ এটা ধেৰ আনি দিওঁ, হ'লেও গুণ গাবলৈ আকৌ সেই পাহৰে আকৌ দেই। বেপাৰীৰপৰা অলপ কাপোৰ লৈ লৈ দিওঁ, হে গুৰুজীৰপৰা অলপ লৈ দিলোঁ চুৱেটাৰ এইটো সিটো গেঞ্জিলৈকে কিনি দিওঁ হে বুঢ়াটো। বুঢ়াটোৱে আকৌ সেইবুলি মোক হেৰি বদনাম গাবলৈ নাই আকৌ। বৰ ভাল লাগে চুৱেটাৰকেইটা, ৰংকেইটাও যোৱা নাই হে, খচি খচি ধুইছিলোঁ যদিও যোৱা বছৰ, এতিয়াও সোমাই গেলা সোমাই গেলা গোন্ধাই আছে। ৰ'দত সেই ৰ'দাই কৰি সেই ভাত হ'ব লাগিব। ঠাণ্ডাটো বৰ বেলেগকৈ পেলাই দিলে দেই পটকে। সঁচাকে পাই মই যে সেই কাপোৰ কানিবোৰ উলিয়াবলৈ আছে ল'ৰাটো ভাগৰ কাপোৰখিনি, তাৰপৰা তেখেতে তেখেতৰ ভাগৰ কাপোৰখিনি উচ্চ ৰ'দাব লাগিব। সেই দেওবাৰ দিনাখনি উলিয়াইছিলোঁ কাপোৰখিনি ৰ'দত, য'ত সামৰি মেলি থৈছোঁ। আমাৰ ঘৰত আকৌ এজনী আছে, সি নহয় গাত ধুম, গোটেই একদম হেৰি ডাঙৰ ডাঙৰ কম্বলহে লাগে তাইক, যি আছাত তাইক কম কম্বলে নহবই। গাদু আছেহিনি এজনী ক্ষীণালে নে কি, ক'ৰ ঘটিটো ক্ষীণাব, আৰু অলপ শকতহে হৈ আহিছে এইবেলি। মই বোলো দুদিনমান আছে আৰু এজনী বোলো ভৰি হেৰি ঠেটেই নাইকিয়া হ'ব, বোলো খোজকাঢ়িবই নোৱাৰা হ'ব আৰু। সঁচাকে বৰ শকত আকৌ পাই, অকণমান ক্ষীণাব লাগে আৰু পাই অকণমান কষ্ট চষ্ট কৰি। দৌৰিবলৈ গৈছিলে কালি ৰাতিপুৱা, এদিনে দৌৰিলে আৰু এতিয়া ভৰি বিষাইছে বোলে, যাব নোৱাৰে হেনো। আৰু হেৰি নহয় নোৰা নোৰে চৰুৱে চৰুৱে ভাত খালে কোপা খীণাব আৰু, হাজাৰ এক্সাৰচাইজ কৰক, খোৱাটো নকমালে নকমে নহয়। অঁ আমাৰ এখেতে দেখিছিলে বুলি কৈছে কালি বোলে বৰ শকত বোলে, এক যায় মানুহ এজনী দৌৰিছে বোলে, কোন জানো বোলে সেইদিন ধৰিব নোৱাৰিলোঁ বোলে, হাত এজনী অকণ বোলে লুডুৰ পুডুৰকে খেপেক খেপেককৈ দৌৰিছে বোলে, মই বোলে হাঁহিক মৰিছোঁ। মই এতিয়া ধৰিছোঁ দেই, মোৰ গোন্ধাইছে মনতে বোলো, সেই মাকণ বাইদেউহঁতে বোলো এজনী গাদুমে নেকি ঠিক নাই বোলো। অঁ আকৌ গাদুমে কাম বন নাই লৈকে ওখ জোতা এযোৰ পিন্ধি দৌৰি ফুৰিছে হেও, মই মানে আচৰিত খালো আৰু বোলো এজনী পাচকা খাই ভৰি নাভাগিলে হ'ল আৰু। ষ্টাইলতে মৰিব আৰু মানুহবোৰ দেই। আইঐ ঈশ্বৰ, সন্ধিয়াতে ইমান কুঁৱলি পৰিলে নে, হৰি হৰি আৰু, মই বোলো এই অকণমান খালী ভৰিয়ে খোজকাঢ়ি আহোঁ ৰাখাৰ পাছৰ কাৰণে ভাল, সেইটোৱে ধৰা ঠাণ্ডাহে লাগিছে দেখোন, কপনিহে উঠিছে আৰু। আজি চুৱেটাৰবোৰ ৰদাইছিলে বাৰু আমাৰ কলিয়ে, পিন্ধিবগৈ লাগিব এতিয়া, বেলেগ ঠাণ্ডা লাগিছে। অঁ এইটো পেহা নহয়নে, আইঐ ঈশ্বৰ ইমান ঠাণ্ডাত আপুনি এনেকৈ ঘূৰি ফুৰিছে যে একদম ষ্টিল বডি উলিয়াই। জগে জগে ঘলেও একদম এনেকে থাকিলে আপোনাৰ চৰ্দি হ'ব, মই যেনে তেনে ওলাই আহিছো, মানুহজনীয়ে গালিয়ে পাৰিছে বোলে ইমান কুলিখনত ক'ত ওলাই যায় বোলে। এই মই আমাৰ সেই আজি গৰুজনী ঘূৰি আহিলে যে অকণ বিচাৰি ফুৰিছো, ক'তনো গ'লগে নাজানো আৰু, এইবোৰ পুহিলেও বিপদ নুপুহিলেও বিপদ। গৰুজনী কোলা আছিলে নি বাৰু, কলি গৰুজনী সেইফালে সোণাই ঘৰ চাপৰিত মই
চাওঁ খেদি আনোগে, পাওঁনে নেপাওঁ এনে। চেনেলটো ভিডিঅ'বিলাক লগে লগে চাবলৈ পাব।